এক বিশেষ প্ৰদৰ্শনী। প্ৰদৰ্শনীখন চালে মানৱ সভ্যতাৰ একেবাৰে আৰম্ভণিলৈ উভতি যাব আৰু উপনীত হ'ব একবিংশ শতিকাত। কি নাই প্ৰদৰ্শনীত? গাঁও জীৱনত ব্যৱহৃত বিভিন্ন সামগ্ৰী, যিবোৰ আজি বিলুপ্তিৰ পথত, কেদাৰনাথ মন্দিৰৰ পৰা ইণ্ডিয়া গেট, চন্দ্ৰযানৰ পৰা ৰাম মন্দিৰলৈকে সকলো তুলি ধৰা হৈছে। না, ইয়াতে শেষ নহয়। গণিত বিজ্ঞান আমাৰ জীৱনৰ সংগী, কেনেকৈ বাদ দিয়া হ'ব এই দুটা বিষয়? গণিত বিজ্ঞানৰ বিষয়সমূহ প্ৰদৰ্শনীত তুলি ধৰা হৈছে আৰু এই সকলোবোৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে কৰিছে। কেৱল সামগ্ৰী যোগান ধৰিছিল বিদ্যালয় কৰ্তৃপক্ষই। কাছাৰ জিলাৰ উধাৰবন্দৰ পি এম শ্ৰী কেন্দ্ৰীয় বিদ্যালয় কুম্ভীৰ গ্ৰামত যুৱ সমাৱেশ আৰু প্ৰদৰ্শনী কাৰ্যসূচী অনুষ্ঠিত হয়। এই প্ৰদৰ্শনীত মানৱ সভ্যতাৰ আৰম্ভণিৰ পৰা একবিংশ শতিকালৈ ভাৰতত ঘটা স্মৰণীয় ঘটনা আৰু বিভিন্ন কীৰ্তিচিহ্নসমূহ সন্নিৱিষ্ট কৰা হৈছে। পি এম চি প্ৰকল্পৰ অধীনত বৰাক উপত্যকাৰ কেইখনমান কেন্দ্ৰীয় বিদ্যালয়ৰ ভিতৰত কুম্ভীৰগ্ৰাম কেন্দ্ৰীয় বিদ্যালয়কো অন্তৰ্ভুক্ত কৰা হৈছে। সেই বিদ্যালয়সমূহত পঢ়া শুনাৰ লগতে দক্ষতা বিকাশৰ বাবে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। এই প্ৰদৰ্শনীত ছাত্ৰ ছাত্ৰীৰ চিত্ৰকলাও সন্নিৱিষ্ট কৰা হৈছে। বিভিন্ন প্ৰকাৰৰ হাতেৰে ঘৰ সজোৱা সামগ্ৰী বনাইছে ছাত্ৰ ছাত্ৰীয়ে। এই প্ৰদৰ্শনীৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ মাজত থকা প্ৰতিভা উন্মোচিত হৈছে। বিভিন্ন আৰ্হি তৈয়াৰ কৰিবলৈ বিদ্যালয়ে সামগ্ৰী যোগান ধৰে। সেই সকলোবোৰ লৈ ছাত্ৰ ছাত্ৰীসকলে নিজৰ নিজৰ শিল্পকৰ্ম কৰিছে। ছাত্ৰ ছাত্ৰীসকলৰ দক্ষতা প্ৰতিভাক এক মঞ্চ প্ৰদানৰ বাবেই এই প্ৰদৰ্শনীৰ আয়োজন কৰা হৈছে। राकेश कुमार प्रिंसिपल पीएम श्री केंद्रीय विद्यालय कुम्भीरग्राम। आज बच्चों ने अपने एग्जिबिट्स कुछ तैयार किए हैं। पीएम श्री स्कीम के अंदर जितने भी इवेंट्स ऑर्गेनाइज किए गए हैं पिछले 2-3 महीनों के अंदर, उनके कुछ बेस्ट शो पीसेज हमने यहाँ पे रखे हैं। कि अगर आप लोग देख पा रहे हैं तो हमने यहाँ पे हैंड्स ऑन स्किल, 21st सेंचुरी स्किल्स, इसके अलावा मैथ्स एंड साइंस सर्कल्स, इन सारी एक्टिविटीज़ के एग्जिबिट्स बच्चों ने तैयार किए हैं। और सारा का सारा जो मॉडल्स है वो बच्चों ने खुद तैयार किया है। स्कूल की तरफ से सिर्फ रॉ मटेरियल प्रोवाइड किया गया है और ये ज़्यादातर मॉडल जो हैं वो स्कूल टाइम में ही बच्चों ने स्पेयर टाइम के अंदर बनाए हैं। तो ये चीज़ें शो करती हैं कि आज के बच्चों में कैलिबर की, इनोवेशन की और इन चीज़ों की कोई कमी नहीं है। सिर्फ उनको एक प्लेटफॉर्म प्रोवाइड करना है जिससे कि बच्चे आगे बढ़ पाएँ, अपना जो भी उनका फ्यूचर प्लान है, जिस भी प्रोफेशन में वो जाना चाहें उस प्रोफेशन के अंदर जा सकें। मैं रिक्वेस्ट करूँगा एक बार हमारा पूरा व्यू जो है वो दिखाया जाए। थैंक यू वेरी मच सर।